দিল্লীৰ মুখ্যমন্ত্ৰী তথা আম আদমী পাৰ্টীৰ নেতা অৰবিন্দ কেজৰিৱালক যোৱা নিশা ই ডিয়ে গ্ৰেপ্তাৰ কৰিছে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনে যি ধৰণে এতিয়া বিৰোধী বিৰোধী পক্ষক আক্ৰমণৰ লক্ষ্য কৰি লৈছে ই ডি বা এন আইৰ জৰিয়তে গ্ৰেপ্তাৰ কৰিছে এই কাৰ্য আমি ছাত্ৰমুক্তি সংগ্ৰামীতিয়ে তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু আমি নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনক অনুৰোধ জনাইছোঁ যে গণতন্ত্ৰ আপোনালোকে জীয়াই ৰাখক গণতন্ত্ৰত যদি আপোনালোকে বিৰোধী শূন্য কৰিব খুজিছে এয়া দুৰ্ভাগ্যজনক আৰু দুখজনক এতিয়া সমাগত নিৰ্বাচন নিৰ্বাচনৰ সময়ত অৰবিন্দ কেজৰিৱালৰ দৰে এগৰাকী শক্তিশালী নেতাক আপোনালোকে এইধৰণে গ্ৰেপ্তাৰ কৰাটো অতি দুখজনক আৰু পৰিতাপৰ কথা আপোনালোকে গণতন্ত্ৰক জীয়াই থাকিবলৈ দিয়ক বিৰোধী যদি শক্তিশালী নহয় তেতিয়াহ'লে আমাৰ ভাৰতবৰ্ষত গণতন্ত্ৰ নোহোৱা হ'ব আৰু বিজেপি চৰকাৰৰ নেতৃত্বতে যে ফেচিবাদৰ শাসনৰ আৰম্ভণি হৈছে এই কথাও কিন্তু নিশ্চিত গতিকে আমি ছাত্ৰমুক্ত সংগ্ৰাম সমিতিয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী সন্মানীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ আপোনালোকে ই ডি এন আই এইবোৰ ৰাজনৈতিক নেতাসকলৰ বিৰুদ্ধে যি আপোনালোকে অভিযান চলোৱাই আছে এই কাৰ্য বন্ধ কৰক আপোনালোকে প্ৰকৃতাৰ্থত গণতন্ত্ৰ জীয়াই থাকিবলৈ দিয়ক আপোনালোকে ৰাইজৰ হৈ কাম কৰক ৰাইজে আপোনালোকক জনমত দিব যদি আপোনালোকে ৰাইজৰ বিৰুদ্ধে কাম কৰে তেতিয়াহ'লে নিশ্চিতভাৱে ৰাইজে আপোনালোকৰ বিৰুদ্ধে জনমত দিব আপোনালোকে এই ধৰণে বিৰোধী নেতাসকলক আকোষমূলকভাৱে ই ডি বা এন আই লগাই আপোনালোকে গ্ৰেপ্তাৰ কৰাটো সঠিক হোৱা নাই এয়া গণতন্ত্ৰ পৰিপন্থী গণতন্ত্ৰ হত্যা কৰিব খোজা হৈছে ভাৰতৰ সংবিধানখনক আপোনালোকে ভৰিয়ে মোহাৰি পেলোৱাৰ দৰে এক কাৰ্য হৈছে গতিকে আপোনালোকক আমি অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ গণতন্ত্ৰ জীয়াই থাকিবলৈ দিয়ক যদি আপোনালোকে ভাল কাম কৰে ৰাইজে নিশ্চয় আপোনালোকক মেণ্ডেট দিব কিন্তু আপোনালোকে যিহেতু জনগণ বিৰোধী নীতিত আপোনালোকে বাৰম্বাৰ আকোষমূলকভাৱে আপোনালোকে অৱতীৰ্ণ হৈছে গতিকে ৰাইজে আপোনালোকৰ বিৰুদ্ধে এতিয়া সজাগ আৰু সচেতন হৈছে আৰু ৰাইজক আপোনালোকে ভয় ভাবুকি এতিয়া আন্দোলনমুখীমূৰ কৰিবৰ কাৰণে আপোনালোকে বিৰোধীক টাৰ্গেট কৰি লৈছে বিভিন্ন দল সংগঠনৰ নেতাসকলক টাৰ্গেট কৰি লৈছে এয়া উচিত হোৱা নাই গতিকে কথাবোৰ সময় থাকোঁতে সকলোৱে উপলব্ধি কৰাটো ভাল আমি অনুৰোধ জনাইছোঁ গণতন্ত্ৰ জীয়াই ৰখাৰ স্বাৰ্থত অৰবিন্দ কেজৰিৱালক মুক্তি দিয়ক অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে যি অভিযোগ আছে এই অভিযোগ আপোনালোকে আইনী প্ৰক্ৰিয়াৰে সমাধান কৰাৰ এক চেষ্টা কৰক আইনী প্ৰক্ৰিয়া তেখেতৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰক এইদৰে আকোষমূলকভাৱে এগৰাকী বিৰোধী শক্তিশালী নেতাক এনেকৈ কাৰাৰুদ্ধ কৰাটো যুক্তিসংগত হোৱা নাই গতিকে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ঘোষণা কৰিছোঁ আমি দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ লগত আছোঁ তেখেতৰ হৈ আমি থিয় দিছোঁ আৰু তেখেতৰ মুক্তি আমি দাবী কৰিছোঁ